হ্যালো ছাত্র ছাত্রী মই মানে মাজত আকৌ এটা একটা নতুন ভিডিও আনসো এই ভিডিঅত আলোচনা কৰিম পৃথিবীর ভূগোল এই চ্যাপ্টারট কি কি ইম্পর্টেন্ট কুয়েশন আছে এ টু জেড এইটো ভিডিঅত আলোচনা কৰিম মই এই ভিডিওত যিকা কুয়েশন আলোচনা করেম ভিতৰত তোমালোক এক্সামত কমান পাবাই পাবা হান্ড্রেড পার্সেন্ট শিয়র এটা তোমাল কিতাবটা উলিয়াই লোয়া আৰু টিকচিন মারি লোয়া মানে যেটা কুশন টিক সিন মারি দিম সেই কেট কুয়েশন তোমাল টিক মারি লবা এইটো এইট পৰা এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে কুৱেশ্যনটো হল দুই হাজাৰ পোন্ধৰ বৰ্ষৰ আনুমানিক তথ্য অনুসৰি পৃথিৱীৰ মুঠ জনসংখ্যা কিমান আছিল এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা দুই হাজাৰ পোন্ধৰ বৰ্ষৰ আনুমানিক তথ্য অনুসৰি পৃথিৱীৰ মুঠ জনসংখ্যা আছিল সাতশ ত্ৰিছ কোটি বা সাত দশমিক তিনি মহানিযুত বুজি পালা এতিয়া তোমালোক উলিয়াই লোৱা থাৰ্টি ওৱান নং পৃষ্ঠা থাৰ্টি ওৱান নং পৃষ্ঠাত এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে কুৱেশ্যনটো হ'ল পেঞ্জিয়াৰ চাৰিওফালে আগুৰি থকা জলমণ্ডলটোক কি বোলা হয় বা কি বোলে এনেকৈ কুৱেশ্যন দিব দেই তোমালোক উত্তৰত লিখিবা পেঞ্জিয়াৰ চাৰিওফালে আগুৰি থকা জলমণ্ডলটোক পান্থালাচা বোলা হয় এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰটেণ্ট দেই এইবাৰৰ কাৰণে এতিয়া তোমালোক উলিয়াই লোৱা থাৰ্টি ফ'ৰ নং পৃষ্ঠা থাৰ্টি ফ'ৰ নং পৃষ্ঠাত এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে কুৱেশ্যনটো হ'ল পৃথিৱীৰ বৃহত্তম মহাসাগৰখনৰ নাম কি এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ বৃহসত্তম মহাসাগৰখনৰ নাম হ'ল প্ৰশান্ত মহাসাগৰ বুজি পালা এতিয়া তোমালোক উলিয়াই লোৱা থাৰ্টি ফাইভ নং পৃষ্ঠা থাৰ্টি ফাইভ নং পৃষ্ঠাত কেইটামান মষ্ট ইম্পৰটেণ্ট কুৱেশ্যন আছে তাৰে প্ৰথম ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল প্ৰশান্ত মহাসাগরের গড গভীরতা কি মোস্ট ইম্পর্টেন্ট এইবাৰৰ কারণে তোমালোক উত্তর লিখিবা প্রশান্ত মহাসাগরের গড় গভীরতা প্রায় পাঁচ হাজার মিটার নেক্সট তোমাল চাবা নেক্সট ইম্পর্টেন্ট টু হল আটলান্টিক মহাসাগরের আকৃতি ইংরাজি কোনটা আখরের দরে এডুকেশন মোস্ট ইম্পর্টেন্ট এইবার কারণে তোমাল উত্তর লিখিবা আটলান্টিক মহাসাগরের আকৃতি ইংরাজি এস আখৰটোৰ দৰে বুজি পালা তাৰপিছত চাবা তোমালোক নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল আটলান্তিক মহাসাগৰৰ গধ গভীৰতা কিমান এইটো কৈছোঁ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা আটলান্তিক মহাসাগৰৰ গধ গভীৰতা প্ৰায় তিনি হাজাৰ মিটাৰ বুজি পালা এতিয়া তোমালোক থাৰ্টি এইট নং পৃষ্ঠা উলিয়াই লোৱা থাৰ্টি এইট নং পৃষ্ঠাত চাবা এছিয়া মহাদেশ এছিয়া মহাদেহৰ পৰা দুটা কুৱেশ্যন আহিব এটা লং টাইপ কুৱেশ্যন আহিব আৰু এটা এম চি কিউ নহ'লে বি এছ এ টাইপ কুৱেশ্যন আহিব এতিয়া আমি চাই লওঁ লং টাইপ কুৱেশ্যন কোনটো আহিব আৰু এম চি কিউ বা বি এছ এ টাইপ কুৱেশ্যন কোনটো আহিব এম চি কিউ বা বি এছ এ টাইপ কুৱেশ্যনটো এইটো আহিব পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম কি এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম হ'ল এছিয়া মহাদেশ বুজি পালা এতিয়া আমি চাই লওঁ লং ট্ৰাইভ কুৱেশ্যন কোনটো আহিব মই তোমালোকক কুৱেশ্যন বেংকৰ পৰা দেখাই দিম লং ট্ৰাইভ কুৱেশ্যনটো হাণ্ড্ৰেড পাৰ্চেণ্ট চোৰ আহিবই মই যিকেইটা কুৱেশ্যন দেখাম এছিয়া মহাদেহৰ পৰা এছিয়া মহাদেয়ৰ পৰা প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ওৱান নং কুৱেশ্যনটো চাবা এছিয়া মহাদেহৰ মাটিকালি আৰু ইয়াৰ অৱস্থানৰ বৈশিষ্ট্য লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক চাবা এছিয়া মহাদেহৰ প্ৰধান ভূ প্ৰকৃতিক বিভাগসমূহ বৰ্ণনা কৰা এডুকেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট চাবা এছিয়া মহাদেহৰ পৰা এছিয়া মহাদেহত জলবায়ুৰ তাৰতম্যৰ লগত জড়িত কাৰকবোৰ আলোচনা কৰা এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক চাবা এছিয়া মহাদেহৰ জলবায়ু ভিন্ন হোৱাৰ কাৰকবোৰ আলোচনা কৰা এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট আৰু এটা আছে কুৱেশ্যন মই দেখাই দিওঁ নাইন নং কুৱেশ্যনটো এছিয়া মহাদেহৰ প্ৰাকৃতিক বৈশিষ্ট্যসমূহ আলোচনা কৰা এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইকেইটা কুৱেশ্যনৰ ভিতৰত এটা কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট চোৰ অকণমান পাবাই তোমালোক ভালকৈ উত্তৰবিলাক পঢ়ি যাবা এতিয়া তোমালোক ফ'ৰ্টিন পৃষ্ঠাই উলিয়াই লোৱা ফ'ৰ্টিন পৃষ্ঠাত কেইটামান ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তাৰে প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ উচ্চতম শৃংখলটোৰ নাম কি এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ উচ্চতম শৃংখলটোৰ নাম হ'ল এভাৰেষ্ট বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ দ্বিতীয় উচ্চতম শৃংখলটোৰ নাম কি এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ দ্বিতীয় উচ্চতম শৃংখলটোৰ নাম হ'ল গড উইন অষ্টিন এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তাৰপিছত তোমালোক চাবা ইউৰোপ মহাদেশ ইউৰোপ মহাদেহৰ পৰা এটা লং টাইভ কুৱেশ্যন আহিব মই লিখিয়ে থৈ দিছোঁ লং টাইভ কুৱেশ্যন এতিয়া আমাৰ লাগে কোনটো লং টাইভ কুৱেশ্যন আহিব হয়নে নহয় এতিয়া আমি চাই লওঁ লং টাইভ কুৱেশ্যনটো মই কুৱেশ্যন বেংকৰ পৰা দেখাই দিম থ্ৰী নম্বৰ কুৱেশ্যনটো চাবা ইউৰোপ মহাদেশৰ অন্তৰ্গত তথা ভূমধ্য সাগৰীয় অঞ্চলত অৱস্থিত দুখন দেশৰ নাম লিখা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তাৰপিছত তোমালোক চাবা ছিক্স নম্বৰ কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে ইউৰোপ মহাদেশৰ পাঁচখন দেশ আৰু তাৰ ৰাজনীতিসহ নাম লিখা এডুকেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে মই যিকেইটা কুৱেশ্যন দেখাই দিওঁ তোমালোকক সেইকেইটা কুৱেশ্যন কৰিলে হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰিব এতিয়া তোমালোক উলিয়াই লোৱা ফৰ্টি টু নং পৃষ্ঠা ফ'ৰ্টি টু নং পৃষ্ঠাত কেইটামান ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তাৰে প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ইউৰোপ মহাদেশত মুঠতে কিমানখন দেশ আছে এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা ইউৰোপ মহাদেশত মুঠতে চৌৰাল্লিছখন দেশ আছে বুজি পালা নেক্সট ইম্পর্টেন্ট টু হল আলপস পর্বতর উচ্চতম শৃঙ্খলটর নাম কি এটুকু মস্ট ইম্পর্টেন্ট এইবারের কারণে তোমালোক উত্তর লিখিবা আলপস পর্বতর উচ্চতম শৃঙ্খলটর নাম হল মাউন্ট ব্লেঙ্ক বুঝি পালা নেক্সট ইম্পর্টেন্ট টু হল পৃথিবীর দ্বিতীয় বৃহত্তম মহাদেশখনৰ নাম কি এটুকু মোস্ট ইম্পর্টেন্ট এইবারের কারণে তোমালোক উত্তর লিখিবা পৃথিবীর দ্বিতীয় বৃহত্তম মহাদেশখনৰ নাম হল আফ্ৰিকা মহাদেহ বুজি পালা আৰু তোমালোক আফ্ৰিকা মহাদেহৰ বিষয়ে অলপ শিকি যাবা ইয়াৰ ওপৰত চুমটকা লিখিব আহিব এতিয়া তোমালোক উলিয়াই লোৱা ফৰ্টি ফ'ৰনং পৃষ্ঠা ফৰ্টি ফ'ৰ নং পৃষ্ঠাৰ পৰা চাবা দুটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তাৰে প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ বৃহত্তম নদীখনৰ নাম কি এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ বৃহত্তম নদীখনৰ নাম হ'ল নীল নদী বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল উত্তৰ আমেৰিকা মহাদে ইয়াৰ ওপৰত তোমালোক অলপ চুমুটোকা লিখা শিকি যাবা চুমুটোকা লিখা আহিব দেই উত্তৰ আমেৰিকা মহাদে ইয়াৰ ওপৰত চুমুটোকা আহিব এইবাৰ মষ্ট ইম্পৰ্টেণ্ট তাৰপিছত তোমালোক চাবা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশখনৰ নাম কি এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশখনৰ নাম হ'ল কানাডা বুজি পালা এতিয়া তোমালোক উলিয়াই লোৱা ফিফটিন উত্তৰত পৃথিৱীত সৰ্বমুঠ এশ সাতানব্বৈখন দেহ আছে বুজি পালা এতিয়া তোমালোক উলিয়াই লোৱা ফিফটি নাইনং পৃষ্ঠা ফিফটি নাইনং পৃষ্ঠাত কেইটামান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তাৰে প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ মুঠ মাটিকালি কিমান এইটো ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ মুঠ মাটিকালি পাঁচশ দহ নিযুত বৰ্গ কিলোমিটাৰ বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালাখনৰ নাম লিখা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালাখনৰ নাম হ'ল হিমালয় বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালাখন কোনটো মহাদেহত অৱস্থিত এডুকুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালা এছিয়া মহাদেহত অৱস্থিত বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালাৰ উচ্চতম শৃংখলটোৰ নাম লিখা এডুকুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালাৰ উচ্চতম শৃংখলটোৰ নাম হ'ল এভাৰেষ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালাৰ উচ্চতম শৃংখলটোৰ উচ্চতা কিমান এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালাৰ উচ্চতম শৃংখলটোৰ উচ্চতা হ'ল আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল মাটিকালী হিচাপে সৰ্ববৃহৎ দেশখনৰ নাম কি এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা মাটিকালি হিচাপে সৰ্ববৃহৎ দেশখনৰ নাম হ'ল ৰাছিয়া বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল মাটিকালী হিচাপে ক্ষুদ্ৰতম দেশখনৰ নাম কি এডুকেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা মাটিকালি হিচাপে ক্ষুদ্ৰতম দেশখনৰ নাম হ'ল বেটিকান চিটি বুজি পালা নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল জনসংখ্যাৰ ভিত্তিত সৰ্ববৃহৎ দেশখনৰ নাম কি তোমালোক উত্তৰত লিখিবা জনসংখ্যাৰ ভিত্তিত সৰ্ববৃহৎ দেশখনৰ নাম হ'ল চীন আৰু এটা কুৱেশ্যন হ'ব ইয়াৰ পৰাই সেই কুৱেশ্যনটো মষ্ট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল জনসংখ্যাৰ ভিত্তিত ক্ষুদ্ৰতম দেশখনৰ নাম কি তেতিয়া তোমালোক লিখিবা জনসংখ্যাৰ ভিত্তিত ক্ষুদ্ৰতম দেশখনৰ নাম হ'ল ভেটিকান চিটি বুজি পালা এতিয়া আমি চাম অনুশীলনীৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে অনুশীলিনীৰ পৰা চাবা তোমালোক ফ'ৰ নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে মহাসাগৰ আৰু মহাদেহসমূহৰ বিতৰণ সম্পৰ্কে চমুকৈ লিখা এডুকেশ্যন মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে এডুকেশ্যন মেট্ৰিকত টু থাউজেণ্ড টুৱেণ্টিত আহিছিল নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল ছিক্স নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে এছিয়া মহাদেহৰ প্ৰাকৃতিক বৈশিষ্ট্যসমূহ চমুকৈ আলোচনা কৰা এডুকেশ্যন মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে এডুকেশ্যন মেট্ৰিকত টু থাউজেণ্ড টুৱেণ্টিত আহিছিল এতিয়া তোমালোক ছিক্সটিন পৃষ্ঠাই উলিয়াই লোৱা ছিক্সটিন অং পৃষ্ঠাৰ পৰা আমি চাম কি কি কুৱেশ্যন ইম্পৰ্টেণ্ট আছে এইট নং কুৱেশ্যনৰ খ আৰু গ এই দুটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তাৰপিছত তোমালোক চাবা ওংগ আৰু দ্বিতীয় ছ এই দুটা কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক চাবা নাইন নং কুৱেশ্যনৰ গ আৰু ওংগ এই দুটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক চাবা ইলেভেন অং কুৱেশ্যনৰ ক নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এতিয়া তোমালোক উলিয়াই লোৱা ছিক্সটি ওৱানং পৃষ্ঠা ছিক্সটি ওৱানং পৃষ্ঠাৰ পৰা চাবা খ গং গাৰপিছত তোমালোক চাবা পতম ছ দ্বিতীয় ছ এইকেইটা কুৱেশ্যন চাবা এইকেইটা কুৱেশ্যন চালে যথেষ্ট মই যিকেইটা কুৱেশ্যন দিলোঁ তাৰে ভিতৰত কম পৰিব তোমালোক উত্তৰবিলাক ভালকৈ পঢ়ি যাবা যদি তুমি মোর চ্যানেলক প্রথমবার ৰকু মোর চ্যানেলটো সাবস্ক্রাইব কৰিব থ্যাংক ইউ ওয়াচিং দা ভিডিও